নমস্কাৰ প্ৰিয় দৰ্শক, আপোনালোক আটাইকে মহালয়াৰ অযুত শুভকামনা জ্ঞাপন কৰিছোঁ আৰু লগতে স্বাগতম জনাইছোঁ আজিৰ বিশেষ ভিডিঅ'টোলৈ। আচলতে বহুতো দৰ্শকৰ কমেণ্ট আহিছিলে আৰু বহুতৰ কুৱেশ্যন আছিলে যে কিছুমানে কয় যে আজিৰ সূৰ্যগ্ৰহণৰ কথাটো যে ৰাতি হ'বনে দিনত হ'ব, আৰু কিছুমানে কৈছে আকৌ যে সূৰ্যটো দিনতহে ওলায় তেতিয়াহ'লে সূৰ্যগ্ৰহণ ৰাতি কেনেকৈ হ'ব। ধৰ আচলতে এনেকুৱা বিভিন্ন ধৰণৰ কুৱেশ্যন আছে, বহুতো সন্দেহ আছে এই সূৰ্যগ্ৰহণক লৈ। যিহেতু আমি সকলোৱে জানো আজি বলয়গ্ৰাস সূৰ্যগ্ৰহণ পৃথিৱীত লাগিবলৈ গৈ আছে আৰু আজিৰ সূৰ্যগ্ৰহণটো খুবেই বিশেষ, কাৰণ মহালয়াৰ লগত এই সূৰ্যগ্ৰহণ একেলগে দেখিবলৈ পোৱা গৈছে। আৰু সেয়েহে বন্ধু বান্ধৱীসকল, আজি এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ ওলাইছোঁ যে দৰাচলতে আজি যিটো সূৰ্যগ্ৰহণ হ'বলৈ গৈ আছে সেই সূৰ্যগ্ৰহণৰ প্ৰকৃত সময়সূচী কি, কি সময়ত আৰম্ভ হ'ব, কি সময়ত শেষ হ'ব, লগতে আপোনালোকে কি কি নিয়ম মানি চলিব লাগিব বা নালাগিব, সকলোবোৰ সামৰি আজিৰ এই ভিডিঅ'টি খুবেই বিশেষ। তেন্তে বলক বিলম্ব নকৰি আৰম্ভ কৰোঁ আজি ভিডিঅ'টি। বন্ধু বান্ধৱীসকল, প্ৰথমতে ক'বলৈ ওলাইছোঁ যে যিখিনি কথা মই বৰ্তমান ক'বলৈ ওলাইছোঁ সূৰ্যগ্ৰহণৰ সময়সূচীৰ কথা, সেয়া হৈছে দুখন পঞ্জিকা অনুসৰি। এখন হৈছে আপোনাৰ অসমীয়াৰ ফুল পঞ্জিকা আৰু দ্বিতীয়খন হৈছে মদন গুপ্তাৰ পঞ্জিকা। এই দুখন পঞ্জিকাৰ নাম মই এইকাৰণেই মেনশ্যন কৰিছোঁ কাৰণ আমাৰ অসমত বিশেষকৈ এই দুখন পঞ্জিকাই মানুহে মানি চলে। সেয়েহে বন্ধু বান্ধৱীসকল, আজিৰ সূৰ্যগ্ৰহণৰ সময়সূচীটো হৈছে, আজিৰ প্ৰথমতে ক'বলৈ ওলাইছোঁ আজিৰ সূৰ্যগ্ৰহণটো হৈছে বলয়গ্ৰাস সূৰ্যগ্ৰহণ। বন্ধু বান্ধৱীসকল, আমি সকলোৱে জানো সূৰ্যগ্ৰহণ বৈজ্ঞানিকভাৱে কেনেকৈ হয়। সূৰ্য আৰু পৃথিৱীৰ মাজত চন্দ্ৰৰ অৱস্থিতিয়ে সূৰ্যগ্ৰহণ বলয়গ্ৰাস বা পূৰ্ণগ্ৰাস বা আপোনাৰ আংশিক গ্ৰাস, এনেকুৱা সূৰ্যগ্ৰহণবিলাক আমি দেখিবলৈ পাওঁ এইটো কাৰণতে। আৰু আজিৰ যিটো সূৰ্যগ্ৰহণ হ'বলৈ গৈ আছে সেয়া হৈছে বলয়গ্ৰাস সূৰ্যগ্ৰহণ। আৰু এই সূৰ্যগ্ৰহণ পৃথিৱীত গ্ৰহণ আৰম্ভ হ'ব ৰাতি ঘণ্টা 8:34ৰ পৰা, মানে ৰাতি 8:34ত এই গ্ৰহণে পৃথিৱী স্পৰ্শ কৰিব আৰু গ্ৰহণৰ মধ্যভাগ হ'ব আপোনাৰ 11:30 আৰু গ্ৰহণ শেষ হ'ব ৰাতি 2:25, অৰ্থাৎ পৃথিৱীৰ পৰা সেই গ্ৰহণ শেষ হ'ব 2:25, আৰু সৰ্বমুঠ গ্ৰহণৰ স্থিতি হৈছে 5:51। এতিয়া প্ৰশ্ন হয় যে এই গ্ৰহণ ক'ৰ পৰা আমি দৃশ্যমান কৰিব পাৰিমনে নাই, আমি ভাৰতবৰ্ষত আমি এয়া দেখিবলৈ পাম নে নাপাম। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ জ্ঞাতাৰ্থে জনাওঁ যে এই সূৰ্যগ্ৰহণ ভাৰতত দৃশ্যমান নহয়, যিহেতু ভাৰতত সেইখিনি সময় ৰাতি হৈ থাকিব, অৰ্থাৎ আমাৰ পৃথিৱীৰ আমি যিটো ছাইডে আছোঁ সেইটো ছাইডৰ অপজিট ছাইডে বিপৰীত ফালে থকা দেশ বা মহাদেশসমূহত এই সূৰ্যগ্ৰহণ পৰিলক্ষিত হোৱা দেখা পোৱা যায়। যিহেতু আমাৰ ইয়াত ৰাতি থাকিব সেয়েহে ইয়াতে আমাৰ সূৰ্যৰ প্ৰভাৱ এনেও নাথাকে। আৰু সেয়েহে বন্ধু বান্ধৱীসকল, বহুতৰে প্ৰশ্ন আছিলে যে যিহেতু এই সূৰ্যগ্ৰহণ পৃথিৱীক স্পৰ্শ কৰিলেও আমি ভাৰতবৰ্ষৰ পৰা দেখাই নাপাওঁ, তেতিয়াহ'লে আমি মানিম নে নামানিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ জ্ঞাতাৰ্থে জনাওঁ যে এই সূৰ্যগ্ৰহণে ভাৰতবৰ্ষত কোনো ধৰণৰ প্ৰভাৱ নেপেলায় আৰু সেয়েহে আপোনালোকে কোনো ধৰণৰ ৰীতি নীতি আপোনালোকে মানি চলিব নালাগে। আৰু কিছুমানে কয় যে এই গ্ৰহণটো য'তেই নহওক আমি কিছু নীতি নিয়ম পালন কৰা উচিত, কিন্তু বন্ধু বান্ধৱীসকল, যিহেতু সূৰ্যৰ প্ৰভাৱ, সূৰ্য থকা বা উপস্থিতি বা অনুপস্থিতি আমাৰ শৰীৰত বিভিন্ন ধৰণৰ আমাৰ প্ৰভাৱ বিস্তাৰ কৰে, অকল শৰীৰত বুলি নহয় মনতো, সেয়েহে যিহেতু সেইটো আজি সূৰ্যগ্ৰহণটো ৰাতি হ'ব আৰু সেইখিনি সময়ত এনেও সূৰ্যৰ প্ৰভাৱ আমাৰ তাত বহুখিনি কম থাকে বা নাথাকে বুলি ক'লেও ভুল নহয়, আৰু সেয়েহে বন্ধু বান্ধৱীসকল এই সময়খিনিত গ্ৰহণ লাগিছে যিহেতু আমি কোনো ধৰণৰ নীতি নিয়ম পালন কৰিব নালাগে আৰু আমাৰ তাত ইয়াৰ কুপ্ৰভাৱ নপৰে। বন্ধু বান্ধৱীসকল, এয়া আছিলে আজিৰ ভিডিঅ'টিত সূৰ্যগ্ৰহণৰ বিষয়ে সবিশেষ। হয়তো আপোনালোকৰ মনত থকা ডাউটসমূহ কিছু হ'লেও দূৰ হৈছে আৰু যিহেতু আমি বৰ্তমান আমাৰ সকলোবোৰ মানুহে শিক্ষিত, আমি কিছু ক্ষেত্ৰত আমি অকণমান বৈজ্ঞানিকভাৱেও আমি কথাবোৰ চালি জাৰি চোৱাটো উচিত, কাৰণ সকলোবোৰ আধ্যাত্মিক কথাক আমি বিশ্বাস সদায় কৰোঁ আৰু ময়ো কৰোঁ বা আপোনালোককো মই কৰাৰ বাবেই মই দিহা পৰামৰ্শ আগবঢ়াওঁ সদায়, কিন্তু আমি কিছু ক্ষেত্ৰত আমি বৈজ্ঞানিক দৃষ্টিভংগীকো আমি দলিয়াই পেলোৱাটো আমাৰ বাবে উচিত নহয়। তো বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টি আছিলে ইমানখিনি। যদি এই ভিডিঅ'টি ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰক। আৰু নৱৰাত্ৰি যিহেতু কালিৰ পৰা ষ্টাৰ্ট হ'ব, কালিৰ পৰা বহুত বিভিন্ন ধৰণৰ পূজাৰ সকলো কথা, আপুনি কি ভোগ আগবঢ়াব নৱৰাত্ৰিত, এনেকুৱা বা কি ফুলেৰে আপুনি মা দুৰ্গাক পূজা অৰ্চনা কৰিব, কি ৰাশিৰ ব্যক্তিয়ে মা দুৰ্গাৰ কোনটো ৰূপক পূজা কৰা ভাল, এনেকুৱা বিভিন্ন ধৰণৰ ভিডিঅ' আহি আছে। আপোনালোকে প্লিজ ভিডিঅ'টি লাইক আৰু শ্বেয়াৰ কৰি আজিৰ ভিডিঅ' চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।